এই খোৱা বস্তুনো খাই না আৰু হা খাই না বুলি কোনোবাই কচোন ক চালা আজি 15 দিন হ'ল কিবা লিখিছে ইয়াতে কিবা লিখিছে এই মদ নাখাই নাখাই এই চকুকেইটাই দি ধৰিবই নোৱাৰো নহয় ইমান দিন হ'ল মদ যে খাব পোৱা নাই হাই ঐ এই লকডাউন দল কেতিয়া খুলিব ঐ পলথু ঐ মৰিয়ে থাকিম নেকি আৰু কোনোবা আহিছে আমাৰ ঘৰত ধৰিবও নোৱাৰো নহয় কোনোবা হয় মদ নাখাই নাখাই চকু বেয়া হৈ গৈছে মোৰ ও নগেন দেখোন ইমান দিনৰ মূৰত আহিলি কা মদৰ দোকান খুলিছে কোনখন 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 খুলিছে কোনখন তিনিআলিখন খুলিছে তিনিআলিখন তোৰ লৈ আহিলি বাপ্পাকে মই এতিয়া গৈ আছোঁ বাহ আজি খাম দে আৰু তই যাই থাক তোৰ যাই থাক মই গৈ আছোঁ হাই আজি কোনটো খাম বাৰু এইটো খাম সেইটো খাম আজি খাই থাকি যিয়ে যি নহওক আজি ইমান দিনৰ পৰা ভাবি আছোঁ মাল খাম আজি খুলি দিলে লকডাউন আৰু মলৰ আৰু বৰষুণ কৰি দিম আজি আকৌ পেক নামাৰোঁতেই মোৰ একে নিচা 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 লাগি আছে নহয় তাকো খাম আজি কিহৰ লগত মিনাৰেল ৱাটাৰ চাকনা নাই যেনিবা এই আজি আৰু নিমখৰ লগতে মাৰি দিওঁ আজি অলপ পেকটো হাৰ্ড খাই দিওঁ বহুত দিনৰ মূৰত খাইছোঁতো বডিটোৱে বৰ বেয়া পাই আছিলে আজি বডিটোৱে মোৰ একে ভাল পাই যাব চিয়াৰ্চ কৰিবৰ কাৰণে কোনো নাই আপোনাৰ লগতে চিয়াৰ্চ কৰিছোঁ আৰু নক'ব আৰু পিছত আপোনাক নিদিলোঁ বুলিকে পেটটো একে হাৰ্ট নিমখ খাই দিওঁ ভাল লাগি গৈছে ছেকেণ্ড পেকটো খাই দিওঁ আৰু এ ফিউ মোমেন্টছ লেটাৰ মিনাৰেল ৱাটাৰ কি হে আপোনাৰ এবিলাক কি দিনে দুপৰে মানে কি আপুনি এই চেয়াৰখনত বহি আছে তেতিয়া পৰা দেখিছোঁ আপোনাৰ মানে কি মানে ইমান দিনৰ মূৰত পেক দুটা মাৰিবলৈ ওলাইছিলোঁ ও খাব নিদিলে যেন জীৱন নে মোৰ